এইটো ঔষধৰ লগত মই আৰু একো বেলেগ ঔষধ মই ব্যৱহাৰ নকৰোঁ অকল এইটোৱেই মই আজি স্প্ৰে' কৰিম পোকে যদি ধৰে গছ পাত হালধীয়া হৈ যায় আৰু ক'লা ক'লা দাগ হৈ যায় দেখিছে আপোনালোকে এই এনেকুৱা হৈ যায় ক'লা ক'লা দাগ হৈ যাব আৰু পাত হালধীয়া চেহেৰা নোহোৱা দেখা পায় ৱেলকাম টু মাই চেনেল এন কে এ গ্ৰ মই আজি এটা বিশেষ চাহ গছৰ ৰোগৰ বিষয়ে ক'বলৈ ওলাইছোঁ যিহেতু সেই ৰোগ যদি আমাৰ বাগানত লাগি যায় একেবাৰে মানে বাগানখন ক'লা ক'লা পৰি যায় আৰু নোলোৱা হৈ অৱস্থা হৈ থাকে এই ৰোগে ধৰিলে আমাৰ চাহ গছৰ একেবাৰে অৱস্থা নোহোৱা হৈ যায় চব ক'লা পৰি যায় আৰু পাতবোৰ ক'লা ক'লাত দাগ পৰি যায় আৰু আমি পাত নোপোৱা হৈ যাওঁ সেই বেমাৰ যদি আমি সোনকালে নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ চাহপাত প্ৰডাকশ্যনত আমাৰ অসুবিধা হয় পাতবোৰ একেবাৰে ক'লা পৰি যায় আৰু আমাৰ প্ৰডাকশ্যন কমি যায় সেইকাৰণে আমি সোনকালে এই দৰৱ মাৰিব লাগে যদি সময়মতে মৰা নহয় আমাৰ বাগানখন মানে প্ৰডাকশ্যন একেবাৰে কমি যায় মোৰ শিক্ষক বন্ধুসকল এই ভিডিঅ'টো স্কিপ নকৰাকৈ চাব যিহেতু সৰু সৰু কথা আমি খুবেই প্ৰয়োজন যে মনত ৰখাটো আমি দৱাই কেনেকৈ স্প্ৰে' কৰিব লাগে আমি সৰু সৰু সকলোৱে জানো কিন্তু সময়মতে সঠিক ব্যৱহাৰ কৰিলে আমাৰ অধিক মুনাফা হোৱাটো আমি বিচাৰোঁ যিহেতু আমি ক্ষুদ্ৰ চাহ কেতিয়ক হয় যিহেতু আজিকালি বজাৰত বহুত মূল্য বৃদ্ধি হৈছে ঔষধ পাতিৰ সেইকাৰণে আমি কম খৰচত আমি ঔষধবোৰ ব্যৱহাৰ কৰাটো আমি সকলোৱে বিচাৰোঁ সেয়ে আমি যদি সঠিক সময়মতে আমি ব্যৱহাৰ কৰিব নাজানো তেতিয়াহ'লে আমাৰ খৰচটো বেছি বাঢ়ি যায় আৰু আমাৰ ইনকামটো কম হৈ পৰে সেয়েহে আমি ধ্যান ৰাখিব লাগিব যে কোন সময়ত আমি ঔষধ মাৰিলে বেছি ভাল হয় সেইবিলাক আমি সৰু সৰু কথা যদি মনত ৰাখোঁ তেতিয়াহ'লে আমাৰ বাগানখনে ঠিকে থাকে আৰু আমাৰ প্ৰডাকশ্যন বা উৎপাদনত চাহপাত উৎপাদন আমাৰ বহুখিনি আমাৰ লাভান্বিত হ'ব পৰা যায় তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ বিধ বেমাৰ আমাৰ চাহ গছত সকলোৰে চাহ গছত ধৰে আৰু আমি সেই ৰোগ সোনকালে যদি আমি নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ বাগানখন পূৰা কলা পৰি যায় আৰু পাত নোলোৱা হৈ অৱস্থা হৈ থাকে সেই ঔষধ আমি সময়ে বাগানখন চাই সময়ে সময়ে মাৰিব লাগে যে এইবোৰ ৰোগৰ নাম হৈছে হেলোপেটিক্স বুলি কয় বা ইনচেক্টিচাইডত পৰে হেলোপেটিক্স বেমাৰে আমাৰ বাগান নষ্ট কৰি দিব পাৰে যদি আমি দেখিবলৈ গ'লে একেবাৰে সৰু পোকৰ দৰে মাখি যেনেকৈ সৰু ঠিক তেনেকৈ দেখা পায় যদি আমি সেই মাখিক যদি সময়মতে আমি নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ গোটেই বাগানখন মানে একেৰাতিতে শেষ কৰিব পৰা অৱস্থাত আহি যায় সেইবিধ ৰোগ নিয়ন্ত্ৰণ কৰিবৰ কাৰণে বজাৰত বহুতখিনি নামৰ ঔষধ পোৱা যায় যেনে একটাৰা এইফালে মন্ত্ৰা আছে থাইম'টক্সেম টুৱেণ্টি ফাইভ ডাব্লিউ জিত পৰে এইবিলাক আমি ইউজ কৰিব লাগে যিহেতু আমাৰ পি পি চি আণ্ডাৰত থকা ঔষধবিলাক বিলাকহে আমি ইউজ কৰিব লাগে নহ'লে আমাৰ চাহপাত বেন হৈ যাব পাৰে বেলেগ ঔষধ ছটিয়ালে সেইকাৰণে পি পি চিৰ আণ্ডাৰত থকা যিখিনি আমাৰ ঔষধ আছে সেইখিনি আমি মাৰিব লাগে মই বেছিভাগ এইটো ইনচেক্টিচাইডৰ কাৰণে থাইম'টক্স চেম টুৱেণ্টি ফাইভ ডাব্লিউ জিটো মই ইউজ কৰোঁ যেনে মই মাৰিছিলোঁ মন্ত্রা আৰু এক্টাৰ বুলি আছে এইবিলাক মই মাৰিছিলোঁ আজি মই অলপমান বাগানত মোৰ সেনেকৈ বেমাৰ লাগিছে মই সেইবিলাক আজি কেইটামান মেচিন মই ঔষধ মাৰিবলৈ ওলাইছোঁ যিহেতু সোনকালে যদি অতি সোনকালে তাক একচন নোলোৱা হয় তেতিয়াহ'লে আমি প্ৰডাকশ্যনত মই নাপোৱাহে যাম এইবিধ বেমাৰৰ ঔষধ মৰাৰ সময় আছে যেনে ৰাতিপুৱা ভাগত আৰু সন্ধিয়া ভাগত ৰাতিপুৱা ভাগত আমি সাতটাৰ পৰা দহটাৰ ভিতৰত আমি মাৰিলে বেছি ভাল ৰিজাল্ট পাওঁ আৰু আবেলি আমি তিনিটাৰ পৰা পাঁচটালৈকে যদি মৰা যায় তেতিয়াহ'লে আমি বেছি ভাল ৰিজাল্ট পোৱা যায় ঔষধ যদিহে ৰ'দ থাকে তেতিয়া আমি দুপৰীয়া মাৰিব নালাগে আৰু যদি ৰ'দ নাথাকে তেতিয়াহ'লে পাৰে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু কেনে লাগিছে জনাব কমেণ্ট কৰিব আৰু আমি ক্ষুদ্ৰ চাহকেতিয়ক যিমান পাৰোঁ আমি পইচা বচাব চেষ্টা কৰিব লাগে যিহেতু আজিকালি ঔষধ পাতিৰ বহুতেই দাম হৈ গৈছে কম খৰচত আমি যিমান পাৰোঁ বাগান চলাব চেষ্টা কৰিব লাগিব সেইকাৰণে আমি ঔষধ মৰাৰো কিছুমান নিয়ম আমি পালন কৰিব লাগিব যিহেতু উধে মধে ঔষধ মাৰিলে আমাৰ পইচাবোৰ বহুত খৰ হৈ থাকে বা আমি ঠিক সময়মতে মাৰিলে আমাৰ পইচাবোৰ ঠিক সময়মতে ব্যৱহাৰ কৰিলে আমি পইচা বচাব পাৰোঁ অধিক কম খৰচৰ অধিক মুনাফা আমি বিচাৰোঁ যিহেতু ক্ষুদ্ৰ চাহ কেতিয়ক হয় আমি আপোনালোকক দেখুৱাই আছোঁ মই কেনেকৈ ঔষধ মাৰিছোঁ কেনেকৈ মই ঔষধটো মিহলাই ইউজ কৰিম মই মই এশ লিটাৰ পানী লৈছোঁ যিহেতু বেছি মোৰ বাগান নাই এশ লিটাৰ পানীত মই এইটো ঔষধ লৈছোঁ মই মন্ত্ৰা বুলি ঠাইম থক্সেম টুৱেণ্টি ফাইভ ডাব্লিউ জি মই এইটো ইনচেক্টিচাইডত পৰে এইটো মই আজি মাৰিম এশ লিটাৰত মই ইয়াতে ফিফটি পাৰ্চেণ্ট এইটো ঔষধ এশ এশ গ্ৰামটো দুভাগ কৰি পেলাই মাৰিম কাৰণ এইটো এশ গ্ৰামটো দুশ লিটাৰ পানীত আমি দিব পৰা যায় সেইকাৰণে এইটো মই দুভাগ কৰি ল'ম সমানে আৰু ইয়াতে মিহলাই মিহলাই স্প্ৰে' কৰিম বিড্ডাটো চাই নতুন যিসকলে চাইছে তেওঁলোকে যদি চেনেলত আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট কৰিব এইটো ঔষধৰ লগত মই আৰু একো বেলেগ ঔষধ মই ব্যৱহাৰ নকৰোঁ অকল এইটোৱে মই আজি স্প্ৰে' কৰিম কাৰণ বেলেগ বেমাৰৰ কাৰণে মই বেলেগ বেমাৰ লগা নাই সেইকাৰণে মই এইটো অকলকৈ দিম ওখটো প্ৰথমে এখন কাগজ লৈ সমানে দুভাগ কৰি ল'বি ল'ব লাগে আৰু ফিফটি পাৰ্চেণ্ট যিহেতু সমান সমান ভাগ কৰি এশ লিটাৰ পানীত দুই ভাগ কৰি এভাগ এশ লিটাৰ পানীত দিব পৰা যায় যিহেতু দুশ লিটাৰ পানী আমি এশ গ্ৰাম ঔষধত আমি দিব পৰা যায় সেইকাৰণে আমি সমান পৰিমাণে ভাগ কৰি লৈছোঁ তাৰে এভাগটো আমি এশ লিটাৰ পানীত দিম এনেকৈ আপোনালোকেও ট্ৰাই কৰিবচোন সোনকালে ভাল ৰিজাল্ট পাব অপচয় নহয় যিহেতু আমাৰ ঔষধবোৰ বহুত দাম আজিকালি ঔষধৰ দাম বাঢ়ি গৈছে সেইকাৰণে আমি কম খৰচত আমি চলিব চেষ্টা কৰিব লাগিব এইবিধ ৰোগ যদি বাগানত লাগি যায় তেতিয়াহ'লে আমি একেবাৰে বাগানখন দেখিবলৈ পাওঁ যে ক'লা হৈ গৈ আছে পাত ওলোৱা নাই আমি ভাবোঁ কি পাত ওলোৱা নাই কিয় বুলি ভাবোঁ কিন্তু সেই জেগাত আমাৰ পোকে খাই আছে আমি গম নাপাওঁ কিন্তু আমি সেইকাৰণে সদায় আমি এটা সময়ত আমি আহি বাগানত চাবলগীয়া হয় সময়মতে চাই গ'লে আমি দেখিবলৈ পাওঁ যে ঔষধৰ প্ৰয়োজন হৈছে কি নাই আমি তেতিয়াহে গম পাওঁ সেইকাৰণে আমি ক্ষুদ্ৰ চাগিচ হিচাপে আমি সেইবিলাক আমি প্ৰধানকৈ আমি নজৰ দিবলগীয়া হয় নহ'লে আমাৰ প্ৰডাকশ্যনবোৰ কমি আহি যায় থাকে এয়া মই নিজে ঔষধ মাৰোঁ স্প্ৰে' কৰি আছোঁ লাহে লাহে যিটো অলপ চাৰি মেচিনমান হ'ব পাঁচ মেচিনমান ছয় মেচিন হ'ব অলপ লিটাৰ হ'লে ছয় মেচিন হ'ব মই নিজে স্প্ৰে' কৰিম অলপমান সহকাৰকৈ কাম কৰি গৈ আছোঁ আজিৰ ভিডিঅ'টো কোনো স্পনচাৰ ভিডিঅ' নহয় মই মাত্ৰ আমাৰ কৃষক বন্ধুসকলক মই দেখুৱাবলৈ কাৰণেহে মই ভিডিঅ'টো প্ৰস্তুত কৰা হ'ল ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যিসকল নতুনে চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো প্ৰেছ কৰি থ'ব যিহেতু পিছত আকৌ ভিডিঅ' দিলে মই সেই ভিডিঅ' আপোনালোকৰ তাত গৈ পাওঁ